नमस्कार स्वागतम जानाइछो आपुनि चाइ आछे फाइनल रिपोर्ट भोगाली बिहुर बाबे हाइन्ध आइन दिया होइसे किछु शिथिलता निशा दह बजार परिवर्ते उरुकार निशा एघार बजार परा बलबत् हब नैश हाइन्ध आइन आरु आनहाते सेइदिना पुवा छ बजार परिवर्ते चारि बजालैहे होइ थाकिब बलबत् हाइन्ध आइन एइ घोषणा करिछे मुख्यमंत्री डॉ हिमन्त बिश्व शर्माय सरकारर एसओपिर पाछते सृष्टि होइछिल जथेष्ट प्रतिक्रियार भेलाघरत निशा कटोवार क्षेत्रत अवश्य आगर दरे बाध्यबाधकता बहाल थाकिब कोविडर विधिर माजते बनभोज অংশ লোৱাৰ বাবে মন্ত্ৰী ডাক্তৰ ৰণোজ পেকুকু সকিয়াই দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে মোৰতো কোনো আপত্তি নাই খালি যিসকলে এছঅপিৰ বিৰোধিতা কৰিছে ইমানে কথা যে সিদিনাখন যাতে কোভিড নহয় তেওঁলোকে অকণমান আমাক এটা বুজাই দিয়ক যে কি ধৰণে কৰিলে আমি কোভিড নোহোৱাকৈ ৰাখিব পাৰোঁ কাৰণ ভেলাঘৰত কোভিডত আহি অসমীয়া যুৱকেইটো আক্ৰান্ত হ'ব আজি যে ভেলাঘৰত যে আক্ৰান্ত হ'ব ভেলাঘৰত অনা অসমীয়া নাহে ভেলাঘৰত অসমীয়া আহিব আৰু কোভিডত আক্ৰান্ত অসমীয়া ল'ৰা ছোৱালীয়ে হ'ব ৰাজ্যখনৰ কাৰণে দুখৰ কথা যে মানুহৰ জীৱনক লৈও মানুহে কম্পিটিশ্যন কৰে যোৱাবাৰ যে আমি বিহু কৰিব দিছিলোঁ 31 কৰিব দিয়া নাছিলোঁ আমি বিহুৰ দিনা যিহেতু উৰুকাত মানুহ কাৰোবাৰ ঘৰত খাব যাব ঘূৰি আহোঁতে যিহেতু অলপ সময় লাগিব পাৰে সেইকাৰণে 10টাৰ জেগাত আমি 11টা কৰিছোঁ ৰাতিপুৱা কাৰ্ফিউটো 4টা বজাতে আমি খুলি দিছোঁ যাতে মানুহে ৰাতিপুৱা মাছৰ বজাৰখিনি কৰিব অকণমান ঘৰত বিহুটো খালেও আমাৰ জাতিটো ইমান দুৰ্বল নহয় যে এক ৰাতি ভেলাঘৰত খাব নোখোৱা কাৰণে অসমীয়া জাতিটো ৰাতিৰ ভিতৰতে থানবান হৈ যাব জাতিটো ইমান দুৰ্বলো নহয় আৰু মই ভাবোঁ যে 31 জানুৱাৰীটো অসমীয়া মানুহেই ৰাস্তাত ওলাইছে ভেলাঘৰৰ দিনা অসমীয়া মানুহেই ৰাস্তাত ওলাব ইয়াতে কোনো কম্পিটিশ্যন নহয় 31 জানুৱাৰীটো কি অসমীয়া মানুহে পালন কৰা নাছিল নেকি এনেকুৱা কৰিলে যেন 31 জানুৱাৰীটো এটা বিদেশী বস্তু 1 জানুৱাৰীটো সিদিনাখন ৰাস্তাত কোনো অসমীয়া মানুহেই নাছিল মইতো যিমান মানুহ ৰাস্তাত দেখা পাইছিলোঁ চব অসমীয়াই দেখা পাইছিলোঁ কিন্তু যিসকলে বৰভোজ কৰিছে তেওঁলোকেতো ভাল কাম কৰা নাই মই কালি আমাৰ মন্ত্ৰীকো কৈছোঁ যে আপুনি এইটো ভাল কাম কৰা নাই সেইটো আমি সমৰ্থন কৰা নাই যোনে কৰিছে এইটো বেয়া কাম কৰিছে এইটো কোনো এইটো লৈ বিৰত্ব পাবলগীয়া কাম নহয় কাৰণ তাতো যি 2 এজন ল'ৰাৰ কোভিড হ'ব মোৰতো বিজেপি ল'ৰাবিলাকৰহে কোভিড হ'ব আজি যে বিজেপি ল'ৰা খাব মাতি চেক্সুৱেলি মাছ খোৱালে নে বিষ খোৱালে এই ধৰণে যথেষ্ট কঠোৰ দেখা গ'ল মুখ্যমন্ত্ৰীগৰাকীক আৰু আনহাতে ভোগালীৰ বতৰত দুৰ্ঘটনা ৰোধৰ পদক্ষেপ লৈছে চৰকাৰে মহানগৰীৰ ৰাজপথত যান বাহন আৰক্ষীৰ ব্যাপক অভিযান চলিছে বিভিন্ন ঠাইত সুৰাপাই চালকৰ বিৰুদ্ধে কঠোৰ হৈ পৰিছে যান বাহন আৰক্ষী ব্ৰেথ এনালাইজাৰৰ জৰিয়তে প্ৰতিখন বাহনৰ চালকক পৰীক্ষা কৰিছে সুৰাপান কৰি বাহন চলাইছে নেকি বুলি বিগত 31 ডিচেম্বৰ আৰু 1 জানুৱাৰীটো ৰাজ্যজুৰি চলিছিল আৰক্ষীৰ এনে অভিযান যান বাহন আৰক্ষীৰ ফালৰ পৰা এই আহি থকা ভোগালী বিহুত যাতে কোনো এক্সিডেণ্ট বা কোনো মদ পানী খাই কোনো মানে অঘটন নহয় তাৰ কাৰণে আমি মানে এইটো এটা মানে ডাংকেন ড্ৰাইভ এটা মানে চলাইছোঁ আৰু এতিয়াতো এনেও কৰোণা ছিজন ডাংকেন ড্ৰাইভ চলাব নালাগে তথাপিতো মানুহে যাতে সজাগতা হয় মানুহে যাতে ভয় খাই পেলাই কিবা মদ পানী নেখোৱাকৈ যাতে গাড়ী চাড়ী চলায় সেইটো কাৰণে আমি এটা মানে চেকিং চলাইছোঁ আৰু এইধৰণে চলিছে আৰক্ষীৰ তীব্ৰ অভিযান আন কিছু খবৰ ঘোষ লৈ হাতে লোটে গ্ৰেপ্তাৰ হৈছে এগৰাকী MVI নগাঁৱৰ MVI নগাঁৱত MVI হেমেন দাসক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে 35,000 টকা ঘোষ লৈ হাতে লোটে ধৰা পৰিছে MVI হেমেন দাস নগাঁও পৰিবহণ বিষয়াৰ কাৰ্যালয়ত তাত নগাঁও পৰিবহণ বিষয়াৰ কাৰ্যালয়ত SP আনন্দ মিশ্ৰৰ নেতৃত্বত চলিছিল আৰক্ষীৰ এই অভিযান আৰু আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মহিলা কৰ্মচাৰী বলৱন্ত কৌৰ আৰু পিয়ন প্ৰণৱ মহন্তসহ কাৰ্যালয়টোৰ 3গৰাকী কৰ্মচাৰীক হেমেন দাসৰ গাড়ী চালক পুলব ৰায়কো গ্ৰেপ্তাৰ কৰিছে নগাঁও আৰক্ষীয়ে সোধা পোছা কৰি আছে ইফালে হেমেন দাসৰ কাৰ্যালয়ৰ পৰা সৰ্বমুঠ 2,17,000 নগদ ধন জব্দ কৰিছে আৰক্ষীয়ে আৰু MVI হেমেন দাসৰ নগাঁৱৰ বাসগৃহত আৰক্ষীৰ অভিযান চলিল য'ত আৰক্ষীয়ে ঘৰৰ পৰা জব্দ কৰিছে 4,45,000 টকা কাৰ্যালয়ত উদ্ধাৰ কৰা হৈছিল 2,17,000 টকা হেমেন দাসৰ গুৱাহাটীৰ বাসগৃহতো আৰক্ষীয়ে অভিযান চলাব আৰু সম্পূৰ্ণৰূপে চিল কৰা হৈছে MVI হেমেন দাসৰ গুৱাহাটীৰ হাতীগাঁওস্থিত অট্টালিকা গুৱাহাটীৰ অভিযানৰ বাবে ৰাওনা হৈছে নগাঁও আৰক্ষীৰ দল কালি আমাৰ এই যে মানুহটো আহি আমাক কমপ্লেইন দিলে কি এটা ফিটনেছৰ নামত আকৌ পইচা বিচাৰি আছে এণ্ড দেন উই টুক এন এফ আই আৰ তাৰ ওপৰত দিয়ে আৰু এটা আমি ট্ৰাপ লে কৰিলোঁ আৰু ইন দ্য প্ৰেজেঞ্চ অফ ইণ্ডিপেণ্ডেণ্ট উইটনেছেছ আজ তাক আমি ৰঙা হাত ধৰিব পাৰিছোঁ
এইটো 35,000 লৈছিলে যেটো আমাৰ যে ভিকটিম আছিলে যে এফ আই আর কিন্তু তার লগত আই থিঙ্ক 2 লক্ষৰ বেছি টকা অলরেডি উদ্ধার হৈছে আমি অভিযোগটো বহুত দিন ধৰি পাই আছো কিন্তু এইটো অপারেশনটো অলপমান টাইম লাগিছে বাট আলটিমেটলি ফাইনালি এইটো আজি ফ্রুটিফাই স্যার গুৱাহাটী মহানগৰী ঘৰটো স্যার মহানগৰী ঘৰটো স্যার অভিযান চলিব নিশ্চয় এইটো অলরেডি আমি ঘৰটো কৰি লৈছি মানে সিল কৰি দিছো মানে ৰাখিছো আমাৰ তাত পুলিচ আৰু টিম গৈ আছে সার্চটো পুৰা চলি আছে কোভিড পরিস্থিতির শেহতীয়া খবর অসমত কোভিড আর উদ্বেগজনক সংক্রমণের ঘটনা বাড়িছে একদিনাই রাজ্যত আক্রান্ত হয়েছে কোভিড 19 2837 লোক কামরূপ মহানগরত আটাইতকৈ বেছি আক্রান্তর সংখ্যা 870 আক্রান্ত হয়েছে বর্তমান কামরূপ মহানগরত আর 49,840 জনের কোভিড টেস্ট করা হয়েছিল মঙ্গলবার দিনটো 2 কোভিড আক্রান্তর মৃত্যু ঘটিছে অসমত যে কোভিডর আরোগ্যর হার সেয়া হয়েছে 97.34%। এইবার মালিগাঁওস্থিত উত্তর পূব সীমান্ত রেলওয়ের কার্যালয়ট কোভিডর আতঙ্ক রেলওয়ের নির্মাণ শাখার কার্যালয়ের 13 জনেরও অধিক বিষয়া কর্মচারী কোভিডত আক্রান্ত হয়েছে কার্যালয়ট 37 গৰাকী বিষয়া কর্মচারী করা হয়েছিল কোভিড পরীক্ষা ইয়ারে 13 গৰাকী বিষয়া কর্মচারীর দেহ ধরা পড়িল কোভিডর উপস্থিতি কোভিডর এনে সংক্রমণের পাছতে 50% কর্মচারীকে কার্যালয়ত উপস্থিত থাকবে নির্দেশনা দিছে উত্তর পূব সীমান্ত রেলওয়ে কর্তৃপক্ষ ইফালে কার্যালয়ট এনেধরণে কোভিডর দ্রুত সংক্রমণ উদ্বিগ্ন হয়ে পড়েছে আন আন বিষয়া কর্মচারী সকলো শিলচর বনভোজ খাবলৈ গৈ যুবকৰ মৃত্যু ঘটিছে সিন্ধুৰা নৈত পৰি যুবকজনে কৰ মৃত্যু খাবটি ললে মৃত যুবকজন বিশাল দেৱ বুলি জনা গৈছে আৰু শিলচৰ কনকপুৰ ৰোডত এই যুবকজনৰ ঘৰ আছিল মঙ্গলবাৰে নৈৰ পৰা উদ্ধাৰ কৰা হৈছে যুবকজনৰ মৃতদেহটো পুনৰ এবাৰ জনাম শিলচৰ হুকাবহ ঘটনা বনভোজ খাবলৈ গৈ যুৱক এজনৰ মৃত্যু ঘটিছে সিন্ধুৰা নৈত পৰি মৃত্যু আঁকোৱালি ললে এই যুৱকজনে আৰু মৃত যুৱকজন হৈছে বিশাল দেৱ শিলচৰৰ কনকপুৰ ৰোডৰ বাসিন্দা আছিল মঙ্গলবাৰে নৈৰ পৰা উদ্ধাৰ কৰা হয় যুৱকজনৰ মৃতদেহটো কোভিডৰ গ্ৰাহ দুধ নৈৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয় ছেইণ্ট পিটাৰ্ছ নেচনেল একাডেমী কোভিডত আক্রান্ত শিক্ষকসহ 37 গৰাকীকৈ ছাত্র ছাত্রী আক্রান্ত ছাত্র ছাত্রীসকলের অধিকাংশই বিদ্যালয়খনের হোস্টেলর বলে জানা গৈছে ইতিমধ্যে স্বাস্থ্য বিভাগে বিদ্যালয়খন কন্টেইনমেন্ট জোন ঘোষণা করেছে ইফালে দুধনৈত স্থিত জওয়াহর নবোদয় বিদ্যালয়ের এগারী শিক্ষকও কোভিডত আক্রান্ত হয়েছে টেস্ট করার কারণে তাতে পজিটিভ ওলায় সেই সংক্রান্ত পজিটিভ ওলার কারণে আমি স্কুলের যে বোর্ডিং বাচ্চা আছে সেইকেইটা টেস্ট করার কারণে আমি আহিলো ইয়াতে আহি টেস্ট করাতে মানে টেস্ট করাতে 200+ টেস্ট করলো 30+ এতিয়ালৈকে পজিটিভ ওলাইছে শিক্ষক শিক্ষয়িত্রী করে আছে করার মাজে এজন শিক্ষকর ওলাইছে তার মাজত কনটেইনমেন্ট জোন হিসাবে ঘোষণা করা হবো কেইদিনের কারণে 14 দিনের কারণে এটা বিরতির সময় এখিনিতে আপুনি চাই আছে ফাইনেল রিপোর্ট পরবর্তী খবর অলিম্পিকত পদক বিজয়ী লাভলীনা বরগোহাঁই লাভ করেছে এ এস জিৰ বর্ষশ্রেষ্ঠ খেলুৱৈৰ সন্মান আৰু লগতে অসম ক্রীড়া সাংবাদিক সন্থাৰ এ এস জিৰ সর্বশ্রেষ্ঠ ক্রীড়ার এই সন্মান বর্ষশ্রেষ্ঠ খেলুৱৈৰ সন্মান আৰু লগতে অসম ক্রীড়া সাংবাদিক সন্থাৰ মঙ্গলবাৰৰ বঁটা প্ৰদান অনুষ্ঠানত জীৱনজোৰা সাধনা বঁটা লাভ কৰে বিশিষ্ট ক্রীড়া সংগঠক সাংবাদিক প্ৰেমধৰ শর্মাই শিৱাংগী শর্মা সিদ্ধান্ত গগৈৰ লগতে অসম ভলীবল দলটোৱেও লাভ কৰে এ এস জে এৰ বিশেষ বঁটা গুৱাহাটীৰ লেণ্ডমাৰ্ক হোটেলত অনুষ্ঠিত এই গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত ক্ৰীড়ামন্ত্ৰী বিমল বৰা আৰু এছিয়ান গেমছৰ পদক বিজয়ী জয়দীপ দাস লগতে আমন্ত্ৰিত অতিথি হিচাপে তেওঁলোক উপস্থিত থাকে বহুত বেছি ভাল লাগিছে যিহেতু মিডিয়াৰ লগত মই কৈছোঁ এতিয়া বিশেষভাৱে এটা সম্পৰ্ক গঢ়ি উঠিছে অলিম্পিকৰ গোটেই জাৰ্ণিটোতে অসমৰ পৰা মই যিখিনি মৰম পাবলৈ সক্ষম হ'লোঁ মই ভাবোঁ সেইটো অকল মিডিয়াৰ কাৰণেই সম্ভৱ হৈ পৰিছে অসম ক্ৰীড়া সাংবাদিক সন্থাক ধন্যবাদ জনাইছোঁ আৰু আজিৰ এই অনুষ্ঠানটোত আহি নিশ্চয় বহুতে বেছি ভাল লাগিলে আৰু এৱাৰ্ডটো পাই বহুতে বেছি ভাল লাগিছে যিহেতু মই প্ৰেক্টিছ একেবাৰে এৰি দিয়া নহয় মই সদায় এটা টাইম হ'লেও মই ট্ৰেইনিং কৰিয়ে থাকোঁ নেক্সট ৱৰ্ল্ড চেম্পিয়নশ্বিপৰ কাৰণে প্ৰিপেৰেশ্যন কৰিবলগীয়া নেশ্যনেল কেম্প আৰম্ভ হৈছে মই 16 তাৰিখে নেশ্যনেল কেম্প জইন কৰিম
গ্ৰাম্যাঞ্চলৰ দৰে কংক্ৰিটৰ মহানগৰীতো চলিছে ভোগালী কাদৰাৰ ব্যাপক প্ৰস্তুতি। মহানগৰীৰ বিভিন্ন স্থানত সাজি উলিওৱা হৈছে মেজি আৰু ভেলাঘৰ। আন আন প্ৰান্তৰ দৰে এইবাৰ টাই আহোম যুৱ পৰিষদে গুৱাহাটী মহানগৰ শাখাই আচলতে ভোগালী কাদৰাৰ বাবে পাৱাৰ হাউচ খেলপথাৰত চলাইছে ব্যাপক প্ৰস্তুতি। মেজিৰ লগতে উৰুকাৰ দিনা বিভিন্ন পৰম্পৰাগত খাদ্য ব্যঞ্জন প্ৰস্তুত কৰিব তেওঁলোকে। কোভিডৰ এছঅপি মানিয়েই নিৰ্ধাৰিত সময়তকৈ পূৰ্বেই সমাপ্ত কৰিব উৰুকাৰ ভোজ। ডিগবৈত নাহৰ ফুটুকীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। শ্বিলং ৰোডৰ আই অ' চিৰ অফিচাৰ কলনীৰ এজোপা গছৰ তলত উদ্ধাৰ কৰা হৈছে প্ৰকাণ্ড মৃত নাহৰ ফুটুকীটো। অঞ্চলটোত দীৰ্ঘদিন ধৰি মুক্ত বিচৰণ কৰি আতংকৰ সৃষ্টি কৰি আহিছিল এক প্ৰকাৰী নাহৰ ফুটুকীটোৱে। বন্যহস্তীৰ আক্ৰমণ বা সৰ্পদংশনত নাহৰ ফুটুকীটোৰ মৃত্যুৰ ঘটাৰ সন্দেহ কৰা হৈছে। বন বিভাগে মৃতদেহটো উদ্ধাৰো কৰিছে আৰু মৰণোত্তৰ পৰীক্ষাৰ বাবে ব্যৱস্থা কৰিছে। পঁচিছ বছৰ পূৰ্বে ধনীৰাম বৰুৱাই সিঁচি থৈ যোৱা চিন্তাৰ বীজ আমেৰিকাত সফল ৰূপায়ণ হ'ল। বৃক্কৰ পিছত এইবাৰ গাহৰিৰ হৃদপিণ্ড মানৱ দেহত সফল সংৰোপণ কৰিলে মাৰ্কিন বিজ্ঞানীয়ে। 1997 চনত বৰুৱাই যি কৰিছিল তাকেই কৰি ইতিহাস ৰচিছে আমেৰিকাৰ বিজ্ঞানীয়ে। মানৱ দেহত গাহৰিৰ হৃদপিণ্ডৰ সফল সংৰোপণ বাস্তৱ হল ডাক্তৰ ধনীৰাম বৰুৱাৰ সপোন। 1997 চনত মানৱ দেহত গাহৰিৰ হৃদপিণ্ড সংৰোপণৰ প্ৰচেষ্টা হাতত লৈ ৰঙাঘৰৰ আলহী হৈছিল ডাক্তৰ ধনীৰাম বৰুৱা। ধনীৰাম বৰুৱাই আজিও দাবী কৰে তেওঁ সফলতাৰে গাহৰিৰ হৃদপিণ্ড মানৱ দেহত সংৰোপণ কৰাৰ কথা। তেনে এক পৰীক্ষাৰে সফলতা লাভ কৰিছে মাৰ্কিন যুক্তৰাষ্ট্ৰৰ এগৰাকী চিকিৎসা বিজ্ঞানীয়ে। 2021 চনৰ অক্টোবৰত গাহৰিৰ বৃক্ক পৰীক্ষামূলকভাৱে মানৱ দেহত সংৰোপণ কৰি সফল হোৱাৰ পিছত এইবাৰ সফলভাৱে মানৱ দেহত সংৰোপণ হ'ল জিনৰ সংশোধন ঘটোৱা গাহৰিৰ হৃদপিণ্ড। মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ইউনিভাৰ্চিটি অৱ মেৰিলেণ্ড মেডিকেল স্কুলৰ শল্য চিকিৎসকসকলে ডেভিড বেনেট নামৰ 57 বছৰীয়া ৰোগীজনৰ শৰীৰত সংৰোপণ কৰে জিনৰ সংশোধন ঘটোৱা গাহৰিৰ হৃদপিণ্ডটো। ঠিক একেটাই কাম বৰুৱাই এগৰাকী 32 বছৰীয়া ৰোগীৰ ওপৰত কৰিছিল। উল্লেখযোগ্য যে মাৰ্কিন ৰোগীগৰাকীয়ে মানৱ হৃদপিণ্ড গ্ৰহণ কৰিব পৰা অৱস্থাত নাছিল আৰু বহুদিন ধৰি হাৰ্ট লাং বাইপাছ মেচিনৰ সহযোগত সজ্জাগত হৈ আছিল। ৰোগীগৰাকীয়ে সন্মতি প্ৰদান কৰাৰ পিছত যোৱা 1 জানুৱাৰীত আমেৰিকাৰ ফুড এণ্ড ড্ৰাগ এডমিনিষ্ট্ৰেশ্যনে এই অস্ত্ৰোপচাৰৰ কাৰণে সেউজ সংকেত প্ৰদান কৰিছিল। চিকিৎসা মহাবিদ্যালয়খনৰ চিকিৎসা বিজ্ঞানীসকলে জনোৱা মতে ব্যক্তিগৰাকী ক্ৰমান্বয়ে সুস্থ হৈ উঠিছে। মাৰ্কিন বিজ্ঞানীৰ দলটোৰ সফলতাই পুনৰ প্ৰাসংগিক কৰি তুলিলে অসমৰ বৰেণ্য চিকিৎসক ধনীৰাম বৰুৱাৰ প্ৰচেষ্টা। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। কাছাৰ জিলাৰ অসম মণিপুৰ সীমান্তত গুলীচালনাৰ ঘটনা ঘটিল। সংঘৰ্ষত নিহত হৈছে নগা সংগঠনৰ নেতা ডেভিড ৰংমাই। মণিপুৰ সীমান্তৰ লাটুংগুং পুজিত গুলীচালনাৰ এই ঘটনাটো সংঘটিত হৈছে আৰু অতৰ্কিত গুলীচালনা আৰম্ভ হৈছিল। কেইবাজনো লোকে গুলীচালনা কৰিছিল বুলি জনা গৈছে। মুখত কলা কাপোৰ বান্ধি আহিছিল লোককেইজনে আৰু ঘটনাৰে কোনো উগ্ৰপন্থী সংগঠন জড়িত আছে নেকি সেয়া জানিব পৰা হোৱা নাই অৱশ্যে এতিয়ালৈকে। আৰক্ষী অধীক্ষক ৰমণদীপ কৰৰ নেতৃত্বত ঘটনাস্থলীত ইতিমধ্যে পৰিস্থিতি পৰ্যবেক্ষণ কৰে আৰক্ষী বাহিনীয়ে। ইয়াৰ সৈতে সময় হ'ল ফাইনেল ৰিপৰ্টৰ পৰা বিদায় লোৱাৰ। ধন্যবাদ, শুভৰাত্ৰি।